মানে মই ল্যাবরেটরি টেকনিশিয়ান আর মই বিডেইটস প্লাসত কাম করো মানে মই ডিউটি হেগর পিছত যাব ওলাতে মানে মই ফার্মাসিখন গৈছিল স্যাম্পল এটা আনিব যোৱাৰ পিছত মানে মই গাড়ি রহি থাকতে এখন বুলেরো এখন আইছে আই ফেলে মোক কৈছে কত যাবা মই সুতরগাঁও যাম এজন পেশেন্ট আমি পাইছো তেখেতক আরক্ষীয়ে কোৱা মতে রাস্তার কিনারত পড়ে থাকা পাইছিলে বাইহাটা চকর ওসরত তেওঁক মেইনলি তেওঁৰ ইঞ্জুৰি আছে মুখত অলপ অৰেল ইঞ্জুৰি পাইছোঁ নেজেল ব্লিড পাইছোঁ এক্সটাৰনেল সিমানখিনি ল'ৰাজন ছেমি কনচিয়াছ ষ্টেটত আছে আৰু তেখেতৰ মেইন ছিগনিফিকেণ্ট হৈছে কি এইটো এৰিয়া আমি কিউবিটেল ফচা বুলি কওঁ হাতৰ ৰাইট হেণ্ডৰ যিটো এলব' জইণ্টৰ ফ্ৰণ্ট ছাইডত এটা নিডল প্ৰিক মাৰ্ক পোৱা হৈছে এইটো এটা ছিগনিফিকেণ্ট কথা আছে তেওঁ কোৱা মতে যে এইটো তেওঁ ইঞ্জেকশ্যন দি পেলাই তেওঁক অচেতন কৰিবলৈ বা তেনেকুৱা ধৰণৰ কিবা কৰিবলৈ তেওঁ চেষ্টা কৰা হৈছিলে আৰু ল'ৰাজনে কোৱা মতে তেওঁ গাড়ীৰ পৰা জঁপিয়াই দিছে জঁপিয়াই পেলাই তেওঁ বাচিবৰ কাৰণে তেওঁ এটা চেষ্টা চলাইছিলে গতিকে আমি এতিয়া ফাৰ্ডাৰ ট্ৰিটমেণ্ট আৰু ইভেলুৱেশ্যনৰ কাৰণে জি এম চি এইচলৈ তেখেতক আমি প্ৰেৰণ কৰিছোঁ ৰেফাৰ কৰিব লাগিব আৰু যিমান পাৰোঁ সোনকালে ফাৰ্ষ্ট এইডখিনি কৰি পেলাই তেখেতক আমি ৰেফাৰ কৰিছোঁ এতিয়া আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।